এইডাল হালধি গছ, হালধিৰ প্লেন, ইয়াত মানে হালধিৰ লগত আপোনাৰ খেতুৰি কেনেকৈ মই দেখাম আপোনাৰ। এইটো হালধি, এইটো হালধি, এইটো হালধি হয়, এইটো নাগালেণ্ডৰ আপোনাৰ পৰা অনা গৈছে হালধি। এই হালধিৰ লগত আপোনাৰ এইটো কেতুৰি বুলি কয়, এইটো কেতুৰি হৈছে, এই কেতুৰি হালধিৰ লগত কেতুৰি, এয়া এইটো আগতে এটা বচন আছিলে, আদাক দেখিল উঠিল গা কেতুৰি বুলি মোকে খাই, এইটো কেতুৰি, আদাৰ দৰে দেখা দৰে সেইটো আলুৰ দৰে দেখাত এইটো কেতুৰি হয়। এইটো ৰোট, ৰোট এইটো হালধি, আপোনাৰ হালধিৰ প্লেন টৰ্মেৰিক হালধি, এইটো টৰ্মেৰিক, এইটো এইটো টৰ্মেৰিক, এইটো আপোনাৰ খালে গেষ্ট্ৰিক কমে, পেটৰ আপোনাৰ ইনফেকশ্যন কমে। এইটো কিন্তু মই নাজানো দেই, এইটো বিষয়ে মই নাজানো, এইটো কেতুৰি বুলিও জানো,